প্রথমে মই নিতা কিচেন চ্যানেললে আপনালোক সকলোকে স্বাগতম জানালো আজি মই কি বনাব লৈছো আপনালোকে থাম্বনেইল দেখি গম পাইছে মই কঠালৰ ৰেচিপি এটাই বনাম তাৰ আগতে মই দুৱাখাৰমান কঠালৰ বিষয়ে কৈ লব বিচাৰিছো বৰ্তমান সোশ্যাল মিডিয়াত কঠালৰ ওপৰত বহুত চৰ্চা চলি আছে আৰু সকলোৱে গম পাইছে যে কঠাল খালে আমাৰ ইমিউনিটি সিস্টেম ষ্ট্ৰং হয় সেইবাবে এতিয়া সকলোৱে কঠাল খাবলৈ লৈছে যি সকলে বেয়াও পায় খাব লাগে কাৰণ বতৰৰ ফল আমি সদায় খাব লাগে কিবা নহয় কিবা নহয় আমাৰ উপকাৰী কিবা এটা গুণ আছে বাবে এই ফলবিধ আমাক প্ৰকৃতিয়ে দিছে আৰু এই ফলবিধ আমি কেঁচা অৱস্থাত চব্জি হিচাপে পকাৰ পিছত এই ইয়াৰ ফুটাখিনি আৰু ইয়াৰ গুটিখিনি আমি সকলোৱে খাই ভাল পাওঁ যিসকল এনিমিয়াত ভুগি আছে সেইসকলেও কঠাল খাব লাগে প্ৰচুৰ পৰিমাণে ইয়াত আইৰণ পোৱা যায় আৰু আমাৰ বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ বয়সৰ চাপ পৰি যায় সেই বয়সৰ চাপ কমাই ৰখাটো কঠালে সহায় কৰে কেঞ্চাৰৰ নিচিনা বেমাৰকো প্ৰতিৰোধ কৰা ক্ষমতা এই কঠালত আছে সেইবাবে আপোনালোকে যদি বেয়াও পায় এই কঠাল খাবলৈ আপোনালোকে আৰম্ভ কৰক আমি কঠাল এতিয়ালৈকে কেইবাবাৰো খালোঁ আৰু যিখিনি কঠালৰ ফুটা অলপ বেছিকৈ থাকি যায় সেইটোৰে আমি পিঠা বনাব পাৰোঁ পাতত দি পিঠা বনাব পাৰোঁ মালপোৱা বনাব পাৰোঁ কেক বনাব পাৰোঁ আজি আপোনালোকক মই এটা কেক বনাই দেখাম আৰু এই কেকটো খাবলৈ খুবেই ভাল হয় তেন্তে আহক আজি এই কঠালৰ কেকটো মই কেনেকৈ বনালোঁ আপোনালোকক দেখুৱাওঁ কঠালৰ কেক বনাবলৈ প্ৰথমতে মই এটা গ্লাছৰ বাউল লৈ লৈছোঁ আৰু তাত প্ৰথমতে মই দিছোঁ আধা কাপ ৰিফাইন অইল আপোনালোকে ইয়াত ৰিফাইন অইলৰ সলনি বাটাৰো দিব পাৰে আচলতে প্ৰতি ঘৰতে ৰিফাইনটো থাকে বাবে মই ৰিফাইনটো আপোনালোকক দি দেখাইছোঁ কিন্তু বাটাৰটো দি যদি বনাই খাবলৈ বেছি ভাল হয় আৰু ইয়াত লৈছোঁ মই এক কাপ কঠালৰ ৰস কঠালখিনি মই এখন চালনীৰে চালি লৈছোঁ আৰু ইয়াৰ আঁহখিনি থাকিব নালাগে আঁহখিনি থাকিলে কেকটো সিমান ভাল নহ'ব ভালদৰে চালনীত এইখিনি চালি ল'ব আৰু যিটো কাপেৰে মই ৰিফাইন লৈছোঁ সেই কাপটোৰেই মই ইয়াত কঠালখিনি দিছোঁ কঠালখিনি দিয়াৰ পিছত এইখিনি খুব ভালদৰে এনেকৈ হুইস্কৰ সহায়ত খুব ভালদৰে এনেকৈ ফেটি ল'ব লাগিব যাতে তেলৰ সৈতে এইখিনি মিক্স হৈ যায় অলপ সময় ভালদৰে মিক্স কৰাৰ পিছত ইয়াতে দিব লাগিব চেনি আৰু যিহেতু কঠালতো সোৱাদটো থাকে সেইবাবে মই ইয়াত পুৰা একাপ চেনি লোৱা নাই চেনি মই কাপটোৰে আধাতকৈ অকণমান বেছি লৈছোঁ আৰু চেনিখিনি মই গুড়ি কৰি লৈছোঁ গুড়ি কৰি লৈ চেনিখিনি ইয়াত দি ভালদৰে এইখিনি পুনৰ মিক্স কৰিব লাগিব আৰু ময়দা দিয়াৰ আগতে এইখিনি ভালদৰে এনেকৈ ফেটি ল'ব লাগে যিমান ভালকৈ পাৰে ফেটি ল'ব এতিয়া ধুনীয়াকৈ ফেটা এইখিনি হৈ গৈছে এতিয়া বাকী ইনগ্ৰিডিয়েণ্টছখিনি আমি ইয়াত দিম আৰু এতিয়া মই এখন চেকনি লৈ লৈছোঁ আৰু চেকনিখনেৰে মই এতিয়া এইখিনি মই চালি ল'ম ইয়াতে মই লৈছোঁ ময়দা যিটো কাপেৰে মই তেল আৰু কঠাল দিছিলোঁ সেই কাপটোৰে মই ইয়াত ডেৰ কাপ লৈছোঁ ময়দা ময়দাখিনি ভালদৰে চালি লৈছোঁ এনেদৰে চালি দিলে আচলতে কিবা গোটা থাকি গ'লে সেই গোটাখিনি ইয়াত পৰি নাযায় সেইকাৰণে ভালকৈ চালি ল'ব লাগে লগতে দি দিছোঁ চাউলৰ গুড়ি পিঠাগুড়ি ইয়াত ৰেডখিনি হৈছে মোৰ ঘৰতে খুন্দি শুকুৱাই ৰখা পিঠাগুড়ি হয় সেয়াও মই আধা কাপ ইয়াতে দি দিছোঁ আপোনালোকে এইটো পিঠাগুড়ি দিও বনাব পাৰে এতিয়া মই ডেৰ চামুচ ইয়াতে বেকিং পাউডাৰ দি দিছোঁ বেকিং পাউডাৰটো অকণমান বেছিকৈ দিছোঁ তেতিয়া কেকটো ধুনীয়াকৈ ফুলিব যিহেতু আমি ইয়াত কণী ব্যৱহাৰ কৰা নাই আৰু ইয়াতে মই এতিয়া এচামুচ ইলাচি গুড়ি দি দিছোঁ এতিয়া ভালদৰে এইখিনি মিক্স কৰি দিছোঁ খুব ভালকৈ মিক্স কৰিব লাগিব এতিয়া চাওক এইখিনি ডাঠ হৈ আছে আৰু ডাঠ হোৱাৰ বাবে ইয়াতে দিব লাগিব এতিয়া গাখীৰ ইয়াতে মই আধা কাপ গাখীৰ লৈ লৈছোঁ যিমানটো আমাক প্ৰয়োজন হ'ব আমি গাখীৰখিনি দি যাম প্ৰথমতে অলপমান দিছোঁ দি পুনৰ হুইস্কৰ সহায়ত ভালদৰে এইখিনি মিক্স কৰি দিম আৰু অলপ গাখীৰ দিব লাগিব বেছি ডাঠ হৈ আছে মই আৰু অকণমান গাখীৰ দি দিছোঁ গাখীৰটো আপোনালোকে চাই ল'ব বহুত বেছিও দি নিদিব নহ'লে বেছি পনীয়া হৈ যাব এতিয়া এইখিনি হৈ গৈছে ভালদৰে অকণমান সময় এনেকৈ ফেটি দিব লাগিব আচলতে বেকিং পাউডাৰ দিয়াৰ পিছত বহুত জোৰ জোৰকৈ ফেটিব নালাগে নহ'লে কেকটো নুফুলে আৰু একেটা দিশতে এইখিনি ভালকৈ এনেকৈ ঘূৰাই থাকিব লাগে এইখিনি ভালদৰে ফেটা হৈ গৈছে মিশ্ৰণটো এনেধৰণৰ হ'লেই হ'ব আৰু এতিয়া আমি যিটো পাত্ৰত কেক বনাম সেই পাত্ৰটোত মই এতিয়া অকণমান তেল সানি ল'ম আপোনালোকে ইয়াত এডোখৰ কাগজ কাটিও দি ল'ব পাৰে আচলতে এনেকৈ তেল সানি বা কাগজ এখন দি ল'লে তেতিয়া কেকটো আচলতে লাগি নধৰে
মই ইয়াত কাগজ পাৰি লোৱা নাই ইয়াতে তেল অকণমান হানি ওপৰত ময়দা অকণমান ছটিয়াই দিম ময়দাখিনি দিয়াৰ পিছত চাৰিওফালে কেক টিনটোৰ এনেকৈ ঘূৰাই দিছোঁ আৰু যিখিনি ময়দা থাকি গৈছে সেইখিনি মই বাতিটোত ঢালি ৰাখিছোঁ আৰু কেকৰ মিশ্ৰণখিনি যিহেতু ৰেডি হৈ আছে এতিয়া মই কেক টিনটোত ঢালি দিম গোটেইখিনি ঢলা হৈ গৈছে এতিয়া অকণমান এনেকৈ ঠুকুৰিয়াই দিছোঁ যাতে চাৰিওফালে সমান হৈ যায় আৰু ইয়াতে মই অলপ ড্ৰাই ফ্ৰুটছ দিছোঁ ইয়াতে মই লৈছোঁ অলপ চেৰী কাজু আৰু কিচমিচ আপোনালোকে যিকোনো মন পচন্দৰ ড্ৰাই ফ্ৰুটছ দিব পাৰে এতিয়া এইখিনি ৰেডি হৈ গ'ল কেকৰ মিশ্ৰণটো পাত্ৰটো ঢলাৰ আগতে মই কেৰাহী এখন গেছৰ ওপৰত এনেধৰণৰ এডাল ষ্টেণ্ড দি উঠাই ৰাখিছিলোঁ কেৰাহীখন গৰম হৈ আছে এতিয়া মই লাহেকৈ ষ্টেণ্ডডালৰ ওপৰত কেকৰ পাত্ৰটো উঠাই দিছোঁ আৰু উঠোৱাৰ পিছত এতিয়া ঢাকোনখন মাৰি দিম আৰু গেছৰ জুইটো সম্পূৰ্ণ কমাই ৰাখিম আৰু এঘণ্টামানৰ পিছত আমি কেকটো চাম হৈছেনে নাই এঘণ্টাৰ পিছত কেকটো মই হৈছেনে নাই চাই ল'ম এইটো হৈ গৈছে যেনে লাগিছে ধুনীয়াকৈ ফুলি আছে মই এডাল শলা লৈ লৈছোঁ আৰু শলাডাল তাত ভৰাই চাইছোঁ যদি শলাডালত কোনো ধৰণৰ মিশ্ৰণ লাগি অহা নাই তেতিয়া বুজিব যে কেকটো ধুনীয়াকৈ ভিতৰখন সিজি গৈছে এতিয়া মই গেছটো অফ কৰি দিম আৰু ঠাণ্ডা হ'বৰ বাবে এখন প্লেটত উঠাই ৰাখিম আৰু সম্পূৰ্ণৰূপে যেতিয়া কেকটো ঠাণ্ডা হ'ব তেতিয়া মই আপোনালোকক কেকটো কাটি দেখাম এতিয়া কেকটো ঠাণ্ডা হৈ গৈছে মই আপোনালোকক এনেকৈ চুই দেখুৱাইছোঁ খুবেই ধুনীয়া কোমল হৈছে আৰু এখন ছুৰীৰ সহায়ত চাৰিও ছাইডটো এবাৰ ঘূৰাই দিছোঁ যাতে কেকটো সহজে উলিয়াব পাৰোঁ এতিয়া মই কেকটো প্লেটখনত লাহেকৈ উলিয়াই ল'ম লাহেকৈ উলিয়াব নহ'লে কেকটো ভাগি যাব পাৰে আৰু খুবেই কোমল হৈছে কেকটো এতিয়া মই কেকটো এপিচ আপোনালোকক কাটি দেখাম এয়া চাওক খুব ধুনীয়া হৈছে ওচৰৰ পৰা দেখুৱাই দিছোঁ আপোনালোকক ধুনীয়াকৈ ভিতৰলৈকে সিজিছে এই কেক খাবলৈও খুবেই ভাল লাগে আপোনালোকে যদি কঁঠালৰ কেক আগতে বনোৱা নাই এবাৰ নিশ্চয় বনাব আৰু কেনেকুৱা পালে মোক কমেণ্ট যোগে জনাব ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকলৈ বহুত বহুত ধন্যবাদ থাকিল পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ